যোৱা ক্লাছত আমি মালভূমিলৈকে পঢ়িলোঁ আজি আমি উপত্যকা পঢ়িম দুহাৰী পৰ্বতৰ মাজত থকা আহল বহল সমান ঠাইক উপত্যকা বোলে যেনে যেনে পামিৰ টিবুটান কলোৰাডো বগতা আদি তাৰমানে দুখন পৰ্বত যদি দুখন পৰ্বতৰ মাজত সমান ঠাই থাকে তাকে আমাৰ মালভূমি বুলি কোৱা হয় আৰু উপত্যকা কাক কয় দুখাৰী পৰ্বতৰ মাজত দুখন পৰ্বতৰ মাজত যিখিনি সমান ঠাই থাকিব তাকে উপত্যকা মালভূমি মালভূমি আৰু উপত্যকাৰ মাজত মানে পাৰ্থক্যটো হ'ল পৰ্ব সি ওখ পৰ্বতৰ দৰে ওখ কিন্তু সেইখিনি ঠাই সমান যিখিনি ওখ ঠাই সেইখিনি সমান তেতিয়াহ'লে সি মালভূমি হ'ব কিন্তু উপত্যকা হ'লে দুখন পৰ্বত ইফালে এখন পৰ্বত আছে ইফালে এখন পৰ্বত আছে মাজৰ সমান ঠাইখিনিক আমাৰ উপত্যকা বুলি কোৱা হয় আৰু এই উপত্যকাবিলাক ব্ৰহ্মপুত্ৰ উপত্যকা সিন্ধু উপত্যকা গংগা উপত্যকা এইবিলাক হ'ল উপত্যকাৰ উদাহৰণ নৈ কোনো হ্ৰদ বা পৰ্বতৰ পৰা উৎপত্তি হয় নানা ঠাইৰ মাজেদি বৈ গৈ সাগৰত পৰা পানীভাগক নৈ বা নদী বোলে হ্ৰদ বা পৰ্বতৰ পৰা ওলাই আহি অহাৰ পিছত বৈ গৈ পেলাই যদি সেই পানীভাগ ক'ত পৰে সাগৰত পৰে তাকে নদী বুলি কোৱা হয় যেনে ব্ৰহ্মপুত্ৰ বৰাক গংগা নীল ইত্যাদি উপনৈ কোনো হ্ৰদ বা পৰ্বতৰ পৰা ওলাই আহি নানা ঠাইৰ মাজেদি গৈ ডাঙৰ নৈত পৰা সৰু নৈক উপনৈ বুলি কোৱা হয় দিচিং যেনে দিচিং দিচাং দিখৌ দিহিং দিচাং দিখৌ আই মানা আদি তাৰমানে উপনৈ কাক কয় সেই একেই বস্তু সেই হ্ৰদ বা পৰ্বতৰ পৰা ওলোৱা এটা সুঁতি সেই সুঁতিটো যদি নৈ গৈ পেলাই যদি নদীত পৰে তেতিয়াহ'লে সেইটোক উপনৈ বুলি কোৱা হয় আৰু যদি সেই হ্ৰদ বা পৰ্বতৰ পৰা ওলাই অহা পানীভাগ যদি আমাৰ সাগৰত পৰে তেতিয়াহ'লে নদী হ'ব গতিকে এইখিনি বস্তু তাৰপাছত চোৱা তোমালোকৰ শাখা নৈ কেতিয়াবা ডাঙৰ নৈৰ পৰা এসোঁতা পানী ফাটি আহি অন্য কোনো নৈ বা সাগৰত পৰিলে তাক শাখা নৈ বুলি কোৱা হয় কেতিয়াবা এটা ডাঙৰ নৈৰ পৰা বেলেগকৈ পানী ফাটি আহে আহি পেলাই যদি সাগৰত পৰে তেতিয়াহ'লে তাক কি বুলি কোৱা হয় শাখা নৈ বুলি কোৱা হয় যেনে ভগীৰথী সুঁতি কোনো নৈৰ পৰা ফাটি যোৱা পানীভাগ কিছু দূৰ গৈ আকৌ সেই নৈত পৰিলে তাইক সুঁতি বোলে যেনে কলং সুঁতি এৰা সুঁতি খেৰকটীয়া সুঁতি আদি তাৰমানে কোনো এটা নৈৰ পৰা পানী ওলাই আহিল আহি পেলাই আকৌ গৈ পেলাই আকৌ সেই নৈতে যদি পৰি যায় তেতিয়াহ'লে সেইটো সুঁতি হ'ব হ্ৰদ স্বাভাৱিকভাৱে গঠন হোৱা কেওপিনে মাটিৰে গঢ়া বেৰি থকা গভীৰ পানীভাগক হ্ৰদ বোলে যেনে লেক টাক চিল্কা দল ৱালাৰ হ্ৰদ আদি তাৰপাছত আছে দ্বীপ চাৰিওফালে পানীৰে বেৰি থকা স্থলভাগক দ্বীপ বোলে যেনে লক্ষাদ্বীপ শ্ৰীলংকা মাজুলী আদি তো চাৰিওফালে পানী আছে চাৰিওফালে পানী আছে মাজত যদি অলপ মাটি থাকে তেতিয়াহ'লে তাক কি বুলি কোৱা হ'ব দ্বীপ বুলি কোৱা হ'ব দ্বীপপুঞ্জ একেলগে কেইবাটাও দ্বীপ ওচৰা ওচৰিকৈ থাকিলে তাকে দ্বীপপুঞ্জ বোলে যেনে আন্দামান নিকোবৰ দ্বীপপুঞ্জ জাপানীজ দ্বীপপুঞ্জ মালদ্বীপ আদি